সেই গাছ আজি আহিলে মহং গাঁৱলে আমাৰ গাঁৱলে মানে মন মহং গাঁওখনি এইটো কোন নেজানো জনা এই সময়লৈ মই সকলোকে স্বাগতম জনাইছো ভাত খাইছো ইও কথা মই না কিটো না নকয় জানো ভাত খাইছো কিহে খাইছ গাহৰি খাইছো সেনেকুৱা খানা কিটো বিৰাট ভাল লাগিল তোমালোকৰ গাঁৱলৈ আহি মহং গাঁওখনি আৰু মৰাণ মানুহবোৰ বৰ প্ৰিয় মই ৰাতি বিহু বহুত কষ্ট কৰি ৰাতি বিহুক আমি উলিয়াই অনাৰ এটা চেষ্টা কৰিছিলোঁ ভাবি আছো মৰাণৰ বিষয়ে এনেকৈ ক'লে মোৰ ভাল লাগিব মৰাণ ল'ৰা ব্লগ বনাইছে চাব অকণমান গীত চিজ আহিলে ইয়াৰ ভাল হ'ব কি খাইছে কৈ দিয়ক ক'ব বাৰ গাহৰি দাইল ভাত তাৰপিছত হাঁহৰ মাংস মজাত নহ'লে হাঁহে বাহে নাপালে জলকীয়া হাঁহে বাহে নাপালে নিমখ আৰু চালাডটো থাকি গ'ল নে চালাড এইটো কথা তেনেহ'লে খাইছোঁ ন খাইছোঁ তই কৈ সদায় কিটো কি বুলি কয় ভাত খাইছোঁ নে কি কয় খাইছোঁ ভাত খাইছোঁ ভাত খাইছোঁ তাৰপৰা ঘৰতে কি বাবু নাই কিটোহে ঘৰত ভাল নাই কৈছে এফালে এটা বাপেক কি হয় ভতিজা কোন এইটো মোৰ ভাই হয় এইটো এইটো ভাগিন আপুনি কিমান খালে কৈ দিয়কচোন এতিয়া এতিয়া 1 কেজিমান খালো নেকি 1 কেজি চাউল মাংস আধা কেজিমান খালো ভাত দিব লাগিব নে কি বাৰু এতিয়া পাণ সুধা নাই বা তথাপি আটা ৰান্ধে মই এইটো আটা এইটো বাবু ভাল লাগিছে আজি এতিয়া এইটো কি খাই আছে চাকো কেনেখনকে তাৰ ভাল লাগিছে দেই ভাল লাগিবই ভাল লাগিবই তোক ভোগালী বিহু ৰচকা আমাৰ ভাইটিয়ে বনাইছে ৰচকা ব্লগ চাবলৈ নাপাহৰিব এই সময়লৈ মই সকলোকে স্বাগতম জনাইছো বিৰতিটো কৈ দিয়ক আপোনালোকে খুব বিৰতি দি থাকে কি ভাবি আছে ইহঁতে বিৰতি ল'বলৈ স্কোপ নাপায় ভাবি আছো নন ষ্টপ ইহঁতে কৰিব লগা হয় কিন্তু ব্লগবিলাক খুব ইণ্টাৰেষ্টিং হয় আৰু ই বেচেৰা হাঁহিমুখীয়া ল'ৰা মুখখন দেখিয়ে গম পাইছে নহয় কিমান জমাই মেলি থাকে ইও এটা ব্লগ খুলিছে ব্লগটোৰ নাম ৰচকা অকণমান ৰস আছে ন তাত ৰচকা মৰাণ ৰচকা মৰাণ ৰচকা ব্লগ দুইটা খুব শ্যামল মেডিকেল অনুসৰাই মহং গাঁৱত আহি DY65 কি কৰিলে চাওক এয়া চাওক টৰ্চ বেটাৰী লৈ আহি গৈছে মোৰ অনুষ্ঠানত গাঁৱত আকৌ একো নহয় দিয়ক চেধাইহে খাই দাঁতকেইটা ওলাইছে একো নহয় ন গাই দিয়ক আকৌ কোনে গাব দিয়ক গাই দিয়ক অকণমান নেজানো কোনে জানো এইবাৰে জানে নেকি আমাৰ বুঢ়ী কেইজনী কম নহয় কোনোবা এজনী ওলাবই এইজনী নোৱাৰে এইজনী বুঢ়ী নহয় বাৰু এইফালে এইজনী পাৰিব মই ইমান মৰমৰ আপোনালোকৰ হয়নে নহয় ৰ'ব আপোনালোকৰ মৰমৰ হয়নে নহয় আকৌ মই ঘৰৰ ল'ৰা হয়নে নহয় সেয়া সেইকাৰণে গাই দিব লাগে আকৌ তেতিয়াহে ভাল লাগে মোৰ ঘৰ ক'ত তাৰপিছত ক'ব মোৰ এজনী ছোৱালী আছে লাগিব নেকি ই বুঢ়ী বুদ্ধি দিয়ক গাওক পুৰণা বিহু এটা গাই দিয়ক পাৰিব দিয়ক গাওক গাই দিয়ক
নমস্কাৰ জনাইছোঁ এবাৰ আপোনালোকৰ কাৰণে এবাৰ জোৰকৈ কিল এটা মাৰি দিয়ক সকলো